নমস্কাৰ বন্ধু বান্ধৱীসকল এটা সঁচা কথা ক'বলৈ ওলাইছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো যে মই দিছোঁ সম্পূৰ্ণকৈ আপোনালোকে চাব তেতিয়া সকলোখিনি গম পাব মানে যিজন এতিয়া গুৰুৰ ওপৰত কথা ওলাই আছে কৃষ্ণগুৰু তেওঁ মোক দহ লাখ টকা দিছিলে এই কৃষ্ণগুৰুৱে আজিৰ পৰা সাত মাহৰ আগত আৰু মই কাকো কোৱা নাছিলোঁ বাৰু সেই কথাটো দহ লাখ টকা দিছিলে আৰু দহ লাখ টকা দিয়াৰ পাছতে মই কি কি কাম কৰিছোঁ মই আপোনালোকক এই ভিডিঅ'টোতে দিছোঁ আৰু তেওঁক লৈ যিমানখিনি বিতৰ্ক হৈ আছে সেইখিনিৰ ওপৰত মই সকলোখিনি কথা আজি ক'বলৈ আহিছোঁ বহুতখিনি বুকুত সাহ বান্ধি পেলাই আজি মই আপোনালোকক সেই কথাখিনি ক'ম তেওঁৰ ওচৰলৈ যেতিয়া মই সাত মাহৰ আগত গৈছিলোঁ মোক তেতিয়া তেওঁক মই সকলোখিনি কথা কোৱাৰ পাছত মোক দহ লাখ দিছিলে একদম সঁচা কথা কৈছোঁ দহ লাখ দিছিলে আৰু সেই দহ লাখেৰে মই কি কি কৰিলোঁ সেইখিনি আপোনালোকক এই ভিডিঅ'টোতে কৈছোঁ গতিকে ইমান সমালোচনা কৰিব নাপায় নমস্কাৰ বন্ধু বান্ধৱীসকল আজি এটা বিশেষ কথা লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু ময়ো আপোনালোকৰ আশীৰ্বাদত ভালে ভালে আছোঁ এতিয়া মেইন কথাটোলৈ আহোঁ পতাপত সময় নাই কথাটো হৈছে এজন গুৰুৰ ওপৰত মই ভিডিঅ' দিছিলোঁ আজিৰ পৰা সাত মাহৰ আগত প্ৰথম প্ৰথম যেতিয়া মই সেই আচৰণবিলাক দেখিছিলোঁ সেই গুৰুজনৰ গুৰুজনাৰ গুৰুজনৰ বুলি কৈছোঁ গুৰুজন নহয় আচলতে সেই মানুহজনৰ মই আচৰণসমূহ দেখিছিলোঁ তেতিয়া মই নিজেই মানে আচৰিত যে আমি কোনটো দিশে আগবাঢ়ি গৈ আছোঁ চন্দ্ৰত গৈ মানুহে ঘৰ বনাইছেগৈ মাটি কিনিছেগৈ কিন্তু আমি ক'ত আছোঁ এতিয়া কথাটো হৈছে যিজন গুৰুৰ ওপৰত এতিয়া বহুত চৰ্চাত আছে বহুত মানে গুৰুজনৰ ওপৰত ভিডিঅ' দেখি আছোঁ বহুতকেইটা নিউজ চেনেলতো দেখিছোঁ আৰু সেই গুৰুজনৰ ওপৰত এতিয়া নালাগে সাত মাহৰ আগতে মই ভিডিঅ' দিছিলোঁ যে এইটোৰ ওপৰত অকণমান তদন্তৰ হ'ব লাগে কিন্তু তদন্ত ক'ৰ পৰা হ'ব যদিহে ওপৰ মহল তেওঁৰ লগত মিলি থাকে মিলি ভকত হৈ থাকে আৰু তেওঁৰ পৰাতো কমিশ্যনটো ল'বই আজিকালি কি হয় তেনেকুৱা আজিকালি মানে মঠ মন্দিৰ আজিকালি মঠ মন্দিৰ আৰু ভগৱানৰ নামত কিবা এটা মানে অকণমান মানে হেৰি আৰু প্ৰচাৰটো বেছি কৰিব লাগে ভগৱানৰ এতিয়া ধৰক মই ঘৰৰ সন্মুখতে মই এতিয়া দোকান বনাইছোঁ যে দোকানৰ দোকানঘৰৰ সন্মুখত যদি এটা মই মন্দিৰ এভাগ মন্দিৰ বনালোঁহেঁতেন দোকান ঘৰৰ সন্মুখত যদি মই এভাগ এভাগ মন্দিৰ বনাওঁ আৰু সেই মন্দিৰভাগত যদি মই জাক জমক কৰি দুই এজন মানুহক মাতি আনি পেলাই অকণমান মেকিং কৰি যদি ক'লোহেঁতেন যে আপোনালোকৰ লগত এই মন্দিৰভাগত বন্তি দিয়াৰ কাৰণে বন্তি আগবঢ়োৱা বা শৰাই ভাগ দিয়াৰ কাৰণে আপোনালোকৰ চাকৰি হৈছে আপোনালোকৰ সন্তান প্ৰাপ্তি হৈছে আপোনালোকৰ সকলো মনৰ আশা পূৰণ হৈছে বেমাৰ ব্যাধিৰ পৰা সকলো নাইকিয়া হৈছে বুলি আপোনালোকে কৈ দিয়ক মই আপোনালোকক তাৰ বিনিময়ত ইমানখিনি পইচা দিম আৰু ঠিক তেনেমতে তেওঁলোকে সেইখিনিক তেওঁলোকৰ কথাখিনি মই ল'লোঁ মোবাইলত ধুনীয়াকৈ তেওঁলোকৰ কথাখিনি মই ৰেকৰ্ড কৰিলোঁ দি পেলাই ৰেকৰ্ড কৰি পেলাই ধুনীয়াকৈ তেওঁলোকৰ লগত তেনেকৈ সেই কথোপকথনখিনি কৰা মই ভিডিঅ' বনালোঁ বনাই পেলাই মই ছ'চিয়েল মিডিয়াত এৰি দিলোঁ আৰু আমাৰ একাংশ অন্ধভক্তই কি কৰে যে হয় সেই যে মন্দিৰভাগত গ'লে সকলো বেমাৰ ভাল হ'ব আমাৰ চাকৰি হ'ব আমাৰ সন্তান হ'ব এনেকুৱা ধৰণৰ যেতিয়া অপপ্ৰচাৰ কিছুমান আমাৰ ছ'চিয়েল মিডিয়াত বিশেষকৈ আমাৰতো ছ'চিয়েল মিডিয়াতে এইবিলাক বেছি প্ৰচাৰ হয় হয়নে নহয় যেতিয়া প্ৰচাৰ মাধ্যমটো সক্ৰিয় হৈ থাকে যেতিয়া প্ৰচাৰ মাধ্যম সক্ৰিয় হৈ থাকে তেতিয়া আমাৰ এইসমূহ মঠ মন্দিৰবিলাক বেছিকৈ চলিবলৈ ধৰে আৰু মই এটা কথাই কৈছোঁ যিটো আচৰণ দেখিছোঁ সেই গুৰুজনৰ গুৰুজনাৰ বুলি নকওঁ গুৰুজনৰ যিটো আচৰণ দেখিছোঁ সঁচাকৈ একদম এক নম্বৰ ফটুৱা এক নম্বৰৰ ফটুৱা এক নম্বৰত দগাবাজ তেওঁ হাঁহি কি চাব মই ফটো দুখনমান দিছোঁ আপোনালোকে চাব তেওঁ হাঁহি কি চাব তেওঁ মানে একদম মানে চাওকচোন এজন গুৰু এখন আশ্ৰমৰ এজন গুৰু কেনেকৈ থাকিব লাগে ঠিক আছে তেওঁ নিজৰ লাইফ তেওঁ নিজৰ জীৱন তেওঁ অকণমান ক'ৰবাত ফুৰিবলৈ মন গৈছে পৰিয়ালৰ লগত যাওক কিন্তু তেওঁ যে এই আশ্ৰমত থাকোঁতে যিভাগ সাজ পোছাক যিভাগ সাজত তেওঁ যি সাজ পোছাক পৰিধান কৰি থাকে মই দেখিছোঁ বহুতত দেখিছোঁ তেনেকৈ সৈন্যাসীসকল হওক বা ঋষিমুনিসকলো দেখিছোঁ দেখা পাওঁ মানে কেনেকৈ তেওঁলোকে যিভাগ সাজ পোছাক পিন্ধি থাকে তেওঁলোকে তেনেকৈ বিদেশ ভ্ৰমণ কৰিবলৈ যায় কিন্তু এওঁ দেখোন ওলোটা একদম এবাৰ কৃষ্ণ যি গুৰু যিসকলে মানে কৃষ্ণ একাংশই আমিতো বাৰু নামানোঁ আমি ভগৱান বিশ্বাস কৰোঁ আমাৰ ঘৰৰ থাপনা ভাগকে আমি মনত কিবা এটা আমাৰ অশান্তি লাগি থাকিলে আমি ঘৰৰ থাপনা ভাগত আমি বন্তি ধূপ দিওঁ দি পেলাই আমাৰ মনৰ ভাৱ প্ৰকাশ কৰি আমাৰ তেনেকেই আমাৰ মনটো ভাল লাগে আৰু ঘৰত পিতৃ মাতৃ মাতৃ পিতৃক যদি আমি শুশ্ৰূষা কৰোঁ ভগৱান বেলেগকৈ শুশ্ৰূষা কৰিব নালাগে সেয়া গীতা ভাগৱতত লিখাই আছে দেই গতিকে এই মানুহসকল কোনটো দিশে আগবাঢ়িছে তেওঁক দুখ দি লাভ নাই আচলতে তেওঁ যিটো কৰিছে সুন্দৰ কাম কৰিছে একাংশ আমাৰ অন্ধভক্তসকলৰ কাৰণে এনেকুৱা হৈছে আৰু চাওকচোন যিমানখিনি তাত লোক যোৱা দেখোঁ শিক্ষিত লোককে যোৱা দেখোঁ আৰু শিক্ষিত লোকৰ মাক দেউতাকসকল ক'ত থাকে অনাথ আশ্ৰমত থাকে আৰু এই কথাখিনি এটা কাৰণে কৈছোঁ আজি আমি কাক বেছিকৈ মানিব লাগে কওক আমাৰ শংকৰদেৱ মাধৱদেৱৰ নিচিনা গুৰু থাকোঁতে তেওঁলোকৰ তেওঁলোকক স্মৰণ কৰি পেলাই আমি যিমানখিনি ঘৰত সেৱা সকাম পাতোঁ তেওঁলোকক সেই গুৰু দুজনাক আমি গুৰুজনাক আমি স্মৰণ কৰিয়ে কৰোঁ কিন্তু এইজন গুৰু যে তৰ্পিল এই গুৰুজনৰ ওচৰলৈ এই গুৰুজনাৰ ওচৰলৈ যে ইমান মানুহ যায় কৃষ্ণ গুৰু গুৰুজনাৰ ওচৰলৈ যে ইমান মানুহ যায় আজি শংকৰদেৱৰ তিথি মাধৱদেৱৰ তিথি কৃষ্ণ জন্মাষ্টমী এইসমূহত তেনেকৈ মানুহ যায়নে বাৰু নেযায় কাৰণ সেয়া আমাৰ নিজৰ গুৰুজনাৰ সেয়া শংকৰদেৱৰ তিথি মাধৱদেৱৰ তিথি কৃষ্ণ জন্মাষ্টমী কিন্তু তেতিয়া আপোনালোকে এনেকুৱা মানুহ নেদেখে কিন্তু এই ভণ্ডামী তেওঁ ভৰিখন চুব তেওঁ পইচাটো এনেকৈ এনেকৈ দলিয়ায় মই নিজে দেখিছোঁ এটা ভিডিঅ'ত এনেকৈ এনেকৈ দলিয়ায় আৰু তেওঁ এইখিনি হাঁহ কিয় পাইছে জানেনে তেওঁৰ লগত ওপৰ মহল মিল আছে আৰু ওপৰ মহল মিল আছে বুলি এটা কথাৰ কাৰণেই কৈছোঁ আমাৰ মামা তালৈ গৈছে মামাই কি সুন্দৰ একেবাৰে মিচিকীয়া হাঁহি মাৰি তেওঁ চৰণ স্পৰ্শ কৰি কেনেকুৱা হাঁহি মানে কমিশ্যন তুলি হেৰি তুলি থকা আৰু চান্দা তুলি থকা আমি কমিশ্যন ল'বলৈ আহি আছোঁ মানে ডাঙৰ ডাঙৰ মানুহৰ লগত তেওঁ হাত গতিকে আমি লাপিলোপাবিলাকে কৈ লাভ নাই আমি লাপিলোপাই এটাই ক'ব পাৰোঁ এষাৰ কথা আছে যে ৰাইজে নখ জোকাইলে নহয় তেওঁৰ ওচৰলৈ আমাৰ ৰাইজসকল নগ'লেই হ'ল যিসকলে এতিয়া প্ৰতিবাদ কৰি আছে ছ'চিয়েল মিডিয়াত তেওঁলোকে কিন্তু তালৈ যায় একাংশৰ কথা কৈছোঁ আমিতো প্ৰথমৰ পৰাই বিৰোধিতা আমি প্ৰথমৰ পৰা আজি সাত মাহৰ আগতে এতিয়াহে এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে তেওঁ ফটোখনক লৈ কিন্তু তাৰ আগতে আজি সাত মাহৰ আগতে মই ভিডিঅ' দিছোঁ যে ইয়াৰ ওপৰত তদন্ত কৰিব লাগে কিন্তু তদন্ত কোনে কৰিব তদন্ত কৰিবলৈ তদন্তকাৰীবিলাকেইখন তেওঁৰ লগত মিলি ভকত হৈ আছে গতিকে আমাৰ যদি ভকতসকল তালৈ নাযায় আৰু তালৈ গৈ পেলাই যিটো আচৰণ যাওক আশ্ৰম ভাগলৈ যাওক সেৱা সৎকাৰ কৰক কিন্তু তেওঁক সেৱা কৰোঁতে তেওঁ কি কৰিছে পইচা নুৰে নুৰে পইচা নূৰে নুৰে তেনেকৈ এনেকৈ বা সেৱা অকণো তেওঁ গাত ভক্তিভাৱ নায়েই তেওঁ যেনেকুৱাখিনি অহংকাৰ ভাৱত থাকে বা দেখিলেই দেখোন আচৰিত আৰু যিসকল যায় তেওঁলোকেনো অকণমানো বাৰু কথাটো বাৰু দৃষ্টি নপৰে নেকি তেওঁৰ ওপৰত দৃষ্টিগোচৰ কৰিবচোন আপোনালোকে যিসকল যায় আমি দেখোন দেখিলেই গম পাওঁ দেখোন হে ভগৱান এইজন কি এতিয়া চেল্ফি এতিয়া এইটো টাইপৰ চেল্ফি কি উঠিছেগৈ উঠক কিন্তু তেওঁলোকে যে ইয়াত যিটো সাজ পোছাক পৰিধান কৰি যেনেকুৱাখিনি দেখায় আজি আমিও চেল্ফি উঠিলে ভাল আমি ঘৰতো যেনেকুৱা বাহিৰতো তেনেকুৱা তাৰমানে মুখা পিন্ধা ভকত মুখা পিন্ধা এতিয়া কৃষ্ণ ফুৰিবলৈ গ'ল তাত হয়নে নহয় কৃষ্ণ বিদেশ ভ্ৰমণ কৰিবলৈ গৈছে ইয়াত এতিয়া আৰু ষোল্লশ গোপী চাগে পাগল হৈ ফুৰিছে আৰু ইয়াত কৃষ্ণগুৰুক বিচাৰি একদম ষোল্লশগুপি পাগল হৈ ফুৰিছে এতিয়া তেওঁলোকৰ কৃষ্ণই গৈ পেলাই কি কৰিছেগৈ বিদেশ ভ্ৰমণত গৈছে বিদেশ ভ্ৰমণত গৈ একদম সুন্দৰ সুন্দৰ বৃন্দাবনত যোৱা নাই আৰু বৃন্দাবন বুলি ক'ব নোৱাৰি আৰু সেইভাগ বৰ বেলেগলৈ গৈছেগৈ আপোনালোকে চাব গতিকে অকণমান নিজৰ মন মগজুটো অকণমান লগাব আৰু তেওঁ মানে এষাৰ কথাই আছে কি জানে এই পৃথিৱীত মানে যিমান মূৰ্খ মানুহ থাকে চালো মানুহৰ কিন্তু মৰণ নাই পৃথিৱীত যেতিয়ালৈকে আমাৰ নিচিনা মূৰ্খ মানুহ থাকিব তেতিয়ালৈকে এই চালাক চতুৰ চতুৰ মানুহবিলাকৰ কেতিয়াও মৰণ নাই যেনেকৈ ধৰক আমাৰ এই অন্ধভক্তসকলটো দেখা পাইছে অন্ধভক্তসকলৰ পৰা পইচা তুলি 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 তেওঁ এতিয়া কেনেকুৱাখিনি বিলাসিতা এটা জীৱন পাৰ কৰিছে তেওঁলোকে যদি তেওঁৰ ওচৰত সেই পইচাখিনি নিদি পেলাই তেওঁলোকৰ নিজৰ ঘৰতেই যদি কিবা এটা কামত লাগিলেহেঁতেন তেওঁলোকে অন্তত অকণমান ভালকৈ থাকিব পাৰিলেহেঁতেন কি দৰকাৰ আমি ক'বহে পাৰোঁ কিন্তু আমি নাযাওঁ আমি নিজৰ কৰ্ম নিজে কৰি যাম আৰু যদি বহুতে কৈ থৈছে মই যেতিয়া মানে আগতে মন্দিৰক লৈ পেলাই কিছুমান কথা কওঁ যিটো নেকি মোৰ হজম নহয় গতিকে মোৰ কথাখিনি মই ক'মেই আকৌ ন মোৰ নিজৰ কথাখিনি মই নিজৰ চেনেলত কৈছোঁ ব্যক্তিগত চেনেলত কৈছোঁ গতিকে মোক কিছুমানে কয় যে তই ঘৰৰ দোকানৰ যেন দোকানঘৰ যেন মাটি কিনিছ তই তাতে এভাগ মন্দিৰ বনাই পেলাই তইও এনেকৈ পপুলাৰ হ গতিকে আমি ভকতিৰ নামত আমি সেইখিনি পাপ নকৰোঁ ভাবিছে নেকি এইখিনি যে বিলাসিতা জীৱন পাৰ কৰিছে সেই বিলাসিতা জীৱন যেনেকৈ এতিয়া পাৰ কৰিছে তেওঁ মৃত্যুৰ সময়ত এশ গুণে কষ্ট পাই মৰিব মৃত্যুৰ সময়ত মানে ভগৱানে চাই আছে উঠাই আছে ভগৱানে উঠাই আছে উঠাই আছে উঠাই আছে আপোনালোকে চাব কেতিয়াও মানুহে এনেকুৱা দুই নম্বৰী কৰি কেতিয়াও শান্তিত থাকিব নোৱাৰে এই পৃথিৱীতে তেওঁলোকে ভুগি যাব লাগিব ভুগি যাব লাগিব আৰু বহুত দেখিছোঁ গতিকে আমাৰ মানুহবিলাকে কোনটো দিশে আগবাঢ়ি পেলাই কেনেকৈ তেওঁক কোনটো ফালৰ পৰা ভগৱান কোনটো দিশৰ পৰা ভগৱান এতিয়া মোক বহুতে আকে ভৌ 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 এনেকৈ আহিব ভৌ ভৌকে আহিব এই তইহে আমুক তইহে তামো অঁ কমেই আকৌ কোনটো দিশৰ পৰা তেওঁ ভগৱান আৰু তেওঁ স্পৰ্শ কৰি তেওঁক স্পৰ্শ কৰি তেওঁ চৰণ চুই কোনজনে তেওঁক পুণ্য লাভ কৰিছে কোনজন থিয় হৈ থৈ কোন থৈলে গৈছে তেওঁ চৰণ চুই পেলাই কওকচোন উদাহৰণটো দিয়কচোন আজি মুখ্যমন্ত্ৰী গৈছে সৰ্বানন্দ সোণোৱাল গৈছে বহুত গৈছে বহুতক দেখিছোঁ ডাঙৰ ডাঙৰ দেখিছোঁ আমাৰ মানে দেখিছোঁ আৰু তাত কিন্তু তেওঁলোকে যেতিয়া চৰণ চুৱে তেওঁৰ মুখৰ কি ভাজ কি হাঁহি মানুহ এইটোৱে দেখাইছে ছাৰ আমিও আহিছোঁ আপোনালোকো আহক আমি এইখিনি কৰি পেলাই আজি আমি এনেকৈ মানে ৰাজ আতিশয্যা পাইছোঁ আপোনালোকেও এনেকৈ স্পৰ্শ কৰক আপোনালোক এনেকুৱা এটা মানে বুজাইছে এনেকুৱা এটা বুজাইছে আমাৰ মানুহসকলে নুবুজেহে কিন্তু আমি বুজিছোঁ তেওঁলোকে এইটোৱে বুজাইছে মানে প্ৰচাৰ এইটোৱে কৰিছে যে ছাৰ আজি আমি আহিছোঁ আমি ইমান ধুনীয়া এটা জীৱন পাৰ কৰিছোঁ গতিকে তুহুতো তুহঁতে এনেকৈ সেৱা কয় তুহুতো জীৱনটো একদম তুহুতৰ জয় জয়ময়ময় হওক কিন্তু কি হৈছে তলি উদং তলী উদং কিমানসকল লোক তালৈ গৈ তেওঁ চৰণ চুই পেলাই কিমানৰ চাকৰি হৈছে কিমানৰ মনৰ আশা পূৰণ হৈছে কিমানৰ মানে বেমাৰ ব্যাধি নাইকিয়া হৈছে আপোনালোকে কমেণ্ট কৰিবচোন যিসকল তালৈ গৈছে মই যেতিয়া ভিডিঅ' দিছিলোঁ বহুতে কৈছে আমাৰ হজম নহয় আমাৰ ঘৰৰ ওচৰৰে হয় এনেকৈ কৈছিলে বহুত বদমাছ হয় বহুত ভণ্ডকী হয় এনেকৈ কৈছিলে কিন্তু তেওঁলোকে তাতে বহি কৰি থাকেগৈ কমেণ্টটো এনেকৈ দিয়া আৰু গতিকে মোৰ কথাখিনি মই ক'লোঁ একো তেওঁ ভগৱান নহয় একো তেওঁ চৰঞ্জু একো আমি থিয় হৈ থৈ বকুণ্ঠলৈ নাযাওঁ গতিকে আপোনালোকৰ নিজৰ মন মগজুটো অকণমান স্থিৰ কৰক আৰু ঘৰত পিতৃ মাতৃক আপোনালোকে বৃদ্ধ পিতৃ মাতৃক শুশ্ৰূষা কৰক প্ৰভু ভগৱন্ত এনেও সন্তুষ্ট হয় এষাৰ কথা আছে যে আপোনালোকে মাক দেউতাকক শুশ্ৰূষা কৰা মানে ভগৱান শুশ্ৰূষা কৰা হয় দেই সেয়াই গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল একদম হজম নহয় কেতিয়াও ভগৱান নহয় মইতো এশবাৰ ক'ম ভণ্ডকে এটা মস্ত এটা ভণ্ড বাবা বুলি যে কয় ভণ্ড বাবা তেওঁ ছাল চলন একদম তেওঁ একে চুলিকি একে মিথোন ককায় মিথোন কায় মিথুন কায় আৰু চেল্ফিকেইখন কিন্তু বাৰু বেলেগ উঠিছে দেই মানে মানুহৰ চকুৰ জোতা চেণ্ডেল কাপোৰ কানিৰ পৰা আদি কৰি সকলোখিনি কিন্তু একদম স্ক্ৰীণশ্বট লৈ লৈ একদম ফেচবুক ইউটিউবত একদম পূৰা দি আছে গতিকে আমি নিজকে নিজেই আমি নিজকে নিজেই প্ৰশ্ন কৰোঁ যে হয় আমি তেওঁৰ ওচৰলৈ গৈ আমি কি পাইছোঁ আমিতো একো পোৱা নাই তেওঁকহে ওপৰলৈ উঠাই দিয়া হৈছে গতিকে আমি ৰাইজে নখ জোকাৰিলে নৈব যেতিয়া আমাৰ ৰাইজসকল তালৈ নগ'লে তেওঁ এনেই এনেকুৱা হৈ আহিব আপোনালোকে নিজে এইখিনিয়ে সমালোচনা কৰাৰ আগত আপোনালোকে নিজেই এবাৰ ভাবি চাওক আমি জানো তেওঁক ওপৰলৈ উঠাই দিছোঁ হয়নে নহয় আমিহে ওপৰলৈ উঠাই দিছোঁ আমি নব'লে তেওঁক ক'ৰবাত পাব পইচা আমাৰ কিছুমান কি হয় একদম বহুত মানুহে কয় তেওঁৰ ওচৰলৈ গ'লে আমুকটো হ'ব দুখীয়া দৰিদ্ৰৰ একাংশ কথা কৈছোঁ দুখীয়া দৰিদ্ৰ লোকসকল লোকৰ পৰা ধাৰ ঋণ কৰি হ'লেও তালৈকে যায় আৰু সেই পইচাকেইটা তেওঁক দি তেওঁক যেনেকৈ চৰণ চুৱে তেওঁ মানে মূৰতটোতো হাত দিয়া বেলেগেই কথা এনেকৈ এনেকৈ পেলাই পইচা একদম এনেকৈ এনেকৈ মানে দম হৈ যায় পইচা গতিকে কিমান দুখ লাগে চাওকচোন আপোনালোকে সেই পইচাকেইটা তালৈ যোৱা পইচাকেইটা আপোনালোকে ভোকাটোৰ লোকসকলক দিব ৰাস্তা ভিকাৰী কিছু দেখা পাইছেই নহয় ৰাস্তাত কেনেকৈ এসাঁজ খাবলৈ নাপায় ৰখি থাকে তেওঁলোকক দিব অকণমান দান কৰিব আপোনালোকে তেনেকুৱা মানুহক তেতিয়া আপোনালোকৰ এনেও পুণ্য লাভ কৰিব তেওঁৰ ওচৰলৈ গ'লে আপোনালোকৰ পুণ্য নহয় পাপহে হ'ব বাকী প্ৰিয় বন্ধু বান্ধৱীসকল আহি আছোঁ অকণমান দেৰিকৈ নতুন এটা ভিডিঅ'ৰ সৈতে মনৰ কথাখিনি ক'লোঁ যদি এ নকওঁ আৰু এইখিনি গতিকে বাই বাই